Hello everyone, happy independence to all. Assam history ami eta series arambho korisilu prothomote jetia channel tu prothomote arambho kora hoisile tar pisot kheitu ami continue nokori pelai Assam literature khini complete korilu hehe aji ami part 3 ইয়ার আগতে দুটা পার্ট আমি ডিসকাশন কৰিছিল সেইটো আছিল প্ৰথমটো আছিল মাইথলজিক্যাল পিৰিয়ডৰ বিষয়ে আৰু সেকেন্ড পার্টটো আছিল বৰ্মান ডাইনেষ্টিৰ বিষয়ে বহুত ডিটেইলছ কে বা যোনখিনি বস্তু ইম্পৰটেন্ট এগজাম পইণ্ট অফ ভিউ দি এইটো আমি আলোচনা কৰিবলৈ লৈছো নেক্সট পার্টটো আছিল সালাস্তম্ভা ডাইনেষ্টি তো আমি যে বর্মান ডাইনেস্টি আছিলে তার লাস্ট রুলার আছিলে ভাস্করা হ্যাঁ ভাস্করার পিছত আমি তেওর পিছত কোন আছিলে সাকসেসর কোন রজা হৈছিলে সেই বিষয়ে ইমান ভালকৈ স্পষ্ট নহয় কিছু মানে কব খুজে যে যে ভাস্করার এটা দূর সম্পর্কীয় রিলেটিভ আছিলে সেইজন আছিলে অবন্তী বর্মান তেওয়ে তার পিছত রজা হৈছিলে বলি কব খুজে কিন্তু এইটো বংশৰ পিছত যিজন ৰজাৰ এজন ৰজাৰ নাম বহুত মানে জনাজাত হৈ পৰিছিলে যোনজনৰ নাম আছিলে সালাস্তম্ভা আৰু তেখেত একচুৱেলি আৰু কিছুমান স্কলাৰৰ মতে তেখেতে আছিলে এটা নন অৰিজিন গ্ৰুপৰ মানুহ কিছুমানে ক'ব খোজে যে অৱন্তী বৰ্মানে সালস্তম্ভা কিছুমানে ক'ব খোজে যে নহয় সালস্তম্ভা এজন বেলেগ ৰুটৰ মানুহ তেখেতে নন আৰিয়ান আছিলে আৰু তেখেতে আহি কামৰূপ অতিক্ৰম কৰিলে আৰু হি ফাউণ্ডেড এ নিউ লাইন অফ কিংছ আৰু কামৰূপত তেখেতে এটা নতুন আমাৰ লাইন অৰ্থাৎ নতুন এটা বংশৰ প্ৰতিষ্ঠা কৰিলে যোনটোক আমি সালস্তম্ভা বংশ বুলি কওঁ তো এই যিহেতু আমাৰ চৰ্চেছবিলাক ইমান ষ্ট্ৰং নহয় সেইকাৰণে ক'ব নোৱাৰি যে কোন আছিলে বাট ভাস্কৰাৰ পিছত যোনজন এটা ষ্ট্ৰং ৰজাৰ নাম আমি জানো সেইজন হৈছে সালস্তম্ভা আৰু তাৰ পৰা এটা নতুন ডাইনেষ্টি আৰম্ভ হৈছিলে সালস্তম্ভাজন ভাস্কৰাৰ একে সিহঁতৰ একে বংশৰ আছিলে নে কোনোবা কোনোবা বেলেগ এটা গ্ৰুপ নন আৰিয়ান অৰিজিনৰ মানুহ আহিছিলে সেইটো এতিয়াও স্পষ্ট নহয় তো আমি সালস্তম্ভ বংশৰ বিষয়ে কম এইজন এইটো ডাইনেষ্টিৰ ফাউণ্ডাৰ আছিলে সালস্তম্ভা আৰু তেখেতে তেখেতৰ যি কেপিটেল সেইটো প্ৰাগজ্যোতিষপুৰৰ পৰা বৰ্তমান তেজপুৰলৈ শ্বিফ্ট কৰিছিলে আৰু এই সি তেতিয়া নাম দিছিলে সেইখনৰ হাতাকা আৰু হাতাকাটো একচুৱেলি সিহঁতে পূজা কৰা এটা দেইটিৰ নাম আছিলে আৰু এইটো বংশ এটা ইতিহাসত লিপিবদ্ধ অধ্যায় কাৰণ ইয়াত এই বংশটোৱে কমচে কম 300 বছৰ কালমান ৰাজত্ব কৰিছিল আৰু ইয়াৰ ক্ৰনলজিবিলাক স্পষ্ট কোন ৰজাই কেতিয়া মানে ৰেইন কৰিছিলে ইয়াৰ ক্ৰনলজিখিনি পোৱা যায় আৰু ইয়াতে মুঠতে 20জন ৰজা আছিল বুলি ক'ব পাৰি তো এইখিনি হৈছে আমাৰ সালস্তম্ভ বংশৰ আৰম্ভণি ফাউণ্ডাৰ কোনে কৰিছিলে সালস্তম্ভা এইটো কুৱেশ্যন আহে আৰু তেখেতে তেখেতৰ কেপিটেলখন প্ৰাগজ্যোতিষপুৰৰ পৰা তেজপুৰলৈ শ্বিফ্টেড কৰিছিলে যাৰ নাম দিছিলে হাতাকা তাৰপিছত আমি ভাস্কৰ বৰ্মনৰ পিছত যদি এটা কামৰূপৰ গ্লৰিয়াছ কোনজন ৰজাৰ ক্ষেত্ৰত এটা গ্লৰিয়াছ চেপ্টাৰ আহিছিলে সেইজন হৈছে শ্ৰী হৰ্ষদেৱা শ্ৰী হৰ্ষদেৱা তেওঁৰ ঋণ আছিলে 725 to 750 হলস্তম্ভ বংশৰ এইজন এজন বহুত জনপ্ৰিয় ৰজা আছিলে তেখেতৰ বিষয়ে জনা যায় চৰ্চেছ আছিলে পাশুপতি এপিগ্ৰাফ এপিগ্ৰাফ মানে আমি জানো যি আমাৰ পুৰণি প্ৰাচীন কিছুমান তথ্য শিলত সদায় লিখা হৈছিলে সেইখিনিক ইপিগ্ৰাফ বুলি কোৱা হয় তো এই পাশুপতি ইপিগ্ৰাফত এইজন শ্ৰী হৰ্ষদেৱাৰ কথা মেনশ্যন আছে আৰু তেখেতৰ সম্পৰ্ক আছিলে নেপাল কিন লিচভি আৰু তেখেতৰ নাম আছিলে জয়দেৱা টু আৰু তেখেতৰ সৈতে এই আমাৰ হৰ্ষদেৱৰ এটা বৈবাহিক সম্পৰ্ক আছিল বুলি গম পোৱা যায় মেৰিজ এলায়েন্সেছ আছিলে আৰু এই পাশুপতি এপিগ্ৰাফত হৰ্ষদেৱক কি বুলি মেনশ্যন আছিলে গৌৰদাত্ৰী কলিংগ কৌশলাপতি গৌৰদাত্ৰী কলিংগা কৌশলাপতি এইটো মনত ৰাখিব পাশুপতি এপিগ্ৰাফ আৰু এটা আছিলে সমানগত এপিগ্ৰাফ আৰু এইখনত আমাৰ যি চাউথত আছিলে ৰাষ্ট্ৰকূটা কিং
ৰাষ্ট্ৰকূটা কিং দান্তি দুৰ্গাৰ লগত তেওঁৰ সম্পৰ্ক আছিল বুলি জনা যায়। আৰু তেখেতৰ চালুক্যসকলৰ লগত ৱেষ্টাৰ্ণ চালুক্যসকলৰ লগত এই আমাৰ হৰ্ষদেৱৰ কি চলিছিলে, কনফ্লিক্ট চলিছিলে। তো এই দুখন চৰ্চেছ মনত ৰাখিব, ইয়াৰ পৰা কুৱেশ্যন অহা দেখা যায়, পশুপতি ইপিগ্ৰাফ আৰু সমানঘাট ইপিগ্ৰাফ। তো আপোনালোকৰ এ ডি আৰিত বহুত ইজি কুৱেশ্যন হয়, তথাপি এনেকুৱা ধৰণৰ এইবাৰ অলপ টান কুৱেশ্যন এক্সপেক্ট কৰিব পাৰে, বা বাকীবিলাক পৰীক্ষাৰ কাৰণেও বহুত ইম্পৰ্টেণ্ট। তাৰপিছত আমি হৰ্ষদেৱৰ পিছত বালাবৰ্মন টু আহিছিলে, তাৰপিছত প্ৰলম্ভা, যাক আমি চালাম ঘা বুলিও কওঁ, প্ৰলম্ভাৰ আৰু এটা নাম হৈছে চালাম ঘা। তাৰপিছত ইম্পৰ্টেণ্ট আৰু এজন ৰজাৰ বিষয়ে, যাৰ বিষয়ে আমি আলোচনা কৰিম, সেইজনা হৈছে হৰজৰা বৰ্মন। হৰজৰা বৰ্মন চালুস্য বংশৰ আৰু এজন ইম্পৰ্টেণ্ট কিং আছিলে। তেখেতৰ ৰেইন আছিলে 815-835। আৰু তেওঁৰ বিষয়ে কোন দুখন ইনস্ক্ৰিপশ্যনৰ পৰা আমি জানো, এটা আছিলে হায়ুনথাল গ্ৰেণ্ড আৰু এটা আছে তেজপুৰ ৰক ইপিগ্ৰাফ। তো এই দুটাও মনত ৰাখিব, হায়ুনথাল গ্ৰেণ্ড আৰু তেজপুৰ ৰক ইপিগ্ৰাফ। আৰু এই তেখেতে যি হৰজৰা বৰ্মনে, তেখেতে কেপিটেল চিটিখনৰ নাম দিছিলে হাৰুপেশ্বৱাৰা। তো মানে কি হয়, হাৰুপেশ্বৱাৰাখন একচুৱেলি সেই তেজপুৰে হয়, কিন্তু বেলেগ বেলেগ ৰজাই, যেনেকুৱা আমাৰ প্ৰথমজন কোন আছিলে, শ্ৰী হৰ্ষদেৱা, তেখেতে কি নাম দিছিলে, তেখেতে এই আমাৰ যি তেখেতৰ ডেইটি আছিলে, মানে তেখেতৰ ডেইটি কোন আছিলে, অ চৰি, শালস্তম্ভাই, তেখেতৰ ডেইটি আছিলে হাকাতা। তো হাতাকাৰ নামেৰে কেপিটেল চিটিখনৰ নামাকৰণ কৰিছিলে, আকৌ হৰজৰা বৰ্মনে নতুনকৈ নামাকৰণ কৰিছিলে হাৰুপেশ্বৱাৰা। আৰু তেখেত গৌৰৱ বংশৰ দেৱপালাৰ কণ্টেম্পৰাৰী, সমসাময়িক আছিল বুলি ক'ব পাৰি। আৰু এইটোৰ পৰা কুৱেশ্যন অহা দেখা যায়, এটা ইমান ডাঙৰ চাউণ্ডিং টাইটেল লৈছিলে, বহুত ডাঙৰ টাইটেল হৰজৰা, কোনে লৈছিলে কুৱেশ্যনটো আহে, হৰজৰা বৰ্মনে, কি মহাৰাজা ধীৰাজা পৰমেশ্বৰা পৰমা ভাতা ৰাকা। তো এই ইমান ডাঙৰ টাইটেল এটা তেওঁ নিজৰ কাৰণে লৈছিলে, কোনে, শালস্তম্ভা বংশৰ হৰজৰা বৰ্মনে, মহাৰাজা ধীৰাজা পৰমেশ্বৰা পৰমা ভাতা ৰাকা। তো এইটোৱে আছিলে তেওঁৰ টাইটেল। তেখেত আৰ্টৰ সাধনা, কলাৰ সাধন কৰিছিলে, পেট্ৰনাইজ কৰিছিলে আৰ্ট আৰু আৰ্কিটেকচাৰৰ, সেইকাৰণে তেখেতৰ দেখা যায় তেখেতৰ যি কেপিটেল চিটি হাৰুপেশ্বৰ অৰ্থাৎ বৰ্তমানৰ তেজপুৰত তেখেতে এটা টেম্পল বনাইছিলে, যোনটো কোৱা হয় হেতুকা চুলিন টেম্পল, বা সেইটো কিহৰ টেম্পল আছিলে, এটা শিৱা টেম্পল আছিলে তেখেতে সজাইছিলে। সেই সময়ত এই ৰাষ্ট্ৰকূটাবিলাকো বহুত আৰ্টৰ পেট্ৰনাইজ কৰিছিলে। তো তেখেতকো হৰজৰা বৰ্মনক ক'ব পাৰি যে তেখেতে বিল্ডিং বনাইছিলে, টেম্পল বনাইছিলে। তাৰপিছত কিছুমান আৰু ইম্পৰ্টেণ্ট ৰুলাৰৰ বিষয়ে জনাওঁ, আপোনালোকে চাওক, চবৰে মানে ক্ৰনলজিবিলাক ধুনীয়াকৈ দেখা পোৱা যায় দেই ইয়াতে, তো সেইটো এটা ইম্পৰ্টেণ্ট হয়। বনমালা বৰ্মনা দেৱা, তেওঁৰ ৰেইন আছিলে 835-865, তেওঁ হৰজৰা বৰ্মনৰ পুতেক আছিলে। আৰু এইজন যি বনমালা বৰ্মনা দেৱা, তেখেতে গোটেই চাউথ ইষ্ট বেংগল, ময়মনসিঙীয়া, তাৰপিছত আমাৰ ইফালে ঢাকা, নেইবাৰিং যোনখিনি লেণ্ড আছে বেংগলৰ ইফালে সিফালে, লগতে যোনখিনি নৰ্থৰ হিলি ৰিজন, ইষ্টৰ কামৰূপৰ ইফালে, গোটেইখিনি তেখেতে এক্সটেণ্ড কৰি লৈছিলে, তেখেতে সাম্ৰাজ্যৰ অন্তৰ্ভুক্ত কৰি লৈছিলে এইজনে। তাৰপিছত জয়াদেৱৰ জয়ামালাৰ বিষয়ে জনা যায়, তেখেতৰ ৰেইন আছিলে 865-885, আৰু তেখেতক জনা যায় বীৰ বালা হিচাপে। বালাবৰ্মন থ্ৰী, আমি যদি শালস্তম্ভা বংশৰ লাষ্ট ইম্পৰ্টেণ্ট ৰুলাৰ, শেষৰ অন্তিমজন এটা এটা ইম্পৰ্টেণ্ট ৰুলাৰৰ কথা কওঁ, তেখেত আছিলে বালাবৰ্মন থ্ৰী। তাৰ পিছৰ ৰুলাৰবিলাক ইমান ইম্পৰ্টেণ্ট নাছিলে, কিন্তু যিকোনো এটা ডাইনেষ্টিত আমি লাষ্টজন ৰুলাৰৰ বিষয়ে জানিবই লাগিব, নহয় জানো? তো আমাৰ সেইদৰে যদি আমি শালস্তম্ভ বংশৰ লাষ্ট ৰুলাৰজনৰ কথা জনাওঁ, অন্তিমজন ৰুলাৰ, তেখেত আছিল ত্যাগা সিংহা। তো ত্যাগা সিনহাৰ ঋণ আছিলে 972-990, বহুত বছৰ, 20 বছৰ কাল আছিলে। আৰু ত্যাগা সিংহা তেওঁ লাষ্টজন শালস্তম্ভা বংশৰ ৰজা আছিলে, কাৰণ ইয়াৰ পিছত আমাৰ এটা নতুন লাইন আহিছিলে, আৰু সেইটো আহিছিলে পালা ডাইনেষ্টি, কাৰণ
এই ত্যাগা সিংহা যি আছিলে তেখেতৰ কোনো ল'ৰা ছোৱালী নাছিলে আৰু তেওঁ মৰি যোৱাৰ পিছত তেখেতৰ এজন গভৰ্ণৰৰ নাম আছিলে ব্ৰহ্মপালা। এইটো মনত ৰাখিব, ব্ৰহ্মপালা যোন আমাক শেষৰটো পিছৰটো আমাৰ ডাইনেষ্টি আহিব সেইটো হৈছে পালা ডাইনেষ্টি। এই পালা ডাইনেষ্টিৰ যি প্ৰতিষ্ঠাতা ব্ৰহ্মপালা, পালা ডাইনেষ্টিৰ কোন কোন হয় ফাউণ্ডাৰ? ব্ৰহ্মপালা। আৰু এই ব্ৰহ্মপালা কোন আছিলে? তেখেত আছিলে এই শালস্তম্ভা বংশৰ লাষ্ট অন্তিমজন যি ৰজা ত্যাগা সিং, তেওঁৰ এজন গভৰ্ণৰ আছিলে। তো যিহেতু ত্যাগা সিং কোনো ল'ৰা ছোৱালী নোহোৱাকৈ মৰিলে, তেতিয়া এই তেখেতৰ গভৰ্ণৰজনকে অৰ্থাৎ ব্ৰহ্মপালাকে সিহঁতৰ কিং হিচাপে ঘোষণা কৰিলে। আৰু যিহেতু ব্ৰহ্মপালা এটা বেলেগ, তেওঁৰ এটা নিজস্ব সিহঁতৰ বংশৰ নহয়, তো ব্ৰহ্মপালাই নিজৰ বংশটোকৈ আগুৱাই লৈ যাব বিচাৰিব, পালা বংশটো। তো তাৰ পিছত এটা আমাৰ নতুন ডাইনেষ্টি আৰম্ভ হৈছিলে অসমত, সেইটো হৈছে পালা ডাইনেষ্টি। ইয়াৰ পিছৰটো অধ্যায়ত আমি সেইটো ডাইনেষ্টিৰ বিষয়ে অধ্যয়ন কৰিম। আৰু এই শালস্তম্ভ বংশৰ যদি আৰু কিছুমান ইম্পৰ্টেণ্ট ফেক্টছৰ বিষয়ে আমি জানিব খোজোতে, মই আগতে উল্লেখ কৰিছোঁ যে এইটো ডাইনেষ্টিয়ে বহুত বছৰ কাল ৰাজত্ব কৰিছিল, কমচে কম 300 ইয়াৰ্ছ, 300 বছৰ কাল। তো আমাৰ চাউথ ইণ্ডিয়াত এজন বেদান্তিষ্ট ৰিফৰ্মাৰ আছিল, বেদান্তৰ যি সংস্কাৰক তেখেত আছিলে শংকৰাচাৰ্য। আৰু তেখেতে কি কৰিছিলে, কামৰূপালৈ আহিছিলে এই শালস্তম্ভ পেৰিয়ডটোতে। আৰু তেখেত আমাৰ কামৰূপখন তান্ত্ৰিকৰে ভৰা দেশ আছিলে, হয়নে নাই? তো এই তান্ত্ৰিক স্কলাৰ আছিলে অভিনয়া গুপ্তা, আৰু তেখেতৰ লগত এটা ডিবেট কৰিছিলে। তো আহিব পাৰে কোনটো শংকৰাচাৰ্য কেতিয়া মানে আমাৰ কামৰূপলৈ আহিছিলে, শালস্তম্ভা ডিউৰিং দিছ পিৰিয়ড, শালস্তম্ভা ডাইনেষ্টিৰ টাইমত। আৰু সেই সময়ত আমাৰ যোনটো মিলিটাৰী পাৱাৰ সেইটো বহুত ষ্ট্ৰং হৈ উঠিছিলে ডিউৰিং দ্য শালস্তম্ভা পিৰিয়ড। তো দেখিছিলে আপোনালোকে যে যি বনমালা বৰ্মনা দেৱা, তেখেতে গোটেই ৱেষ্ট বেংগলখন অধীন কৰি লৈছিলে। তো আগৰ যি আমি দুটা পাৰ্ট পঢ়িছিলোঁ বৰ্মন ডাইনেষ্টি আৰু মাইথলজিকেল পিৰিয়ডৰ বিষয়ে, বৰ্মন ডাইনেষ্টিৰ বিষয়ে দুটা কুৱেশ্যন সুধিছোঁ, আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব। হুইচ অফ দ্য বৰ্মন কিং অলছ' নন এজ মহাৰাজা ধীৰাজা, এইটো আমি আলোচনা কৰিছিলোঁ, মহাৰাজা ধীৰাজা বুলি কোনজন বৰ্মন কিঙক কোৱা হয়। আৰু আৰু এটা কুৱেশ্যন, হু ইজ দ্য অথৰ অফ দ্য বায়'গ্ৰাফী হৰ্ষচৰিতা, হৰ্ষচৰিত কোনে লিখিছিলে, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। তো আপোনালোকে আগৰ যি দুটা ভিডিঅ' সেইটো আগতে যাই চাব পাৰে। আৰু ইয়াৰ পিছত আমি আৰম্ভ কৰিম পালা ডাইনেষ্টি। থেংক ইউ এভৰিওৱান।